জ্বৰ চৰ উঠিছে নেকি তোৰ? কিয়, কি হল, কিয় এনেকুৱা কৰিছা? মন তমূৰত কৰবাত দুখ পালি নেকি বাৰু? তোমাৰ আৰু মোৰ মাজত তৃতীয় ব্যক্তিক সোমাব নিদিওঁ, কেতিয়াও নিদিওঁ। এতিয়া খুচ? কিন্তু পাপা, কোনো কিন্তু নাই। এতিয়া আৰু এইবিলাকৰ বিষয়ে কোনো ধৰণৰ কথা নাপাতো। এতিয়াৰ পৰা তোমাৰ আৰু মোৰ মাজত কোনো নাথাকে। আৰু এৰাহে বুজে, ৰখাবলৈ নহ'ল, মানে অলপ অসুবিধা হ'ল। মানে নিজে গুচি যোৱা নাই, আপোনালোকে পঠিয়াইছে? এ নহয় হে, আমাৰ ক'ব লগা নহ'ল, নিজেই বুজি পালে। আপোনালোকে নিশ্চয় কিবা এটা ইংগিত দিছে। তই সাৰ পালি, মই আকৌ তোক জগাবলৈ আহিছিলো পাই। কৰবালৈ যাব লগা থাকিলে বুজা নাই, মোৰ মানে টোপনিয়ে নাহে, কেতিয়া ৰাতিপুৱাই কেতিয়া ৰাতিপুৱাই দেখো। আহ উঠিয়া। অমা, শুয়ে আছিলো, কিবা সপোন এটাহে সাৰ পোৱাই দিলে। ওৱাই, এতিয়া ৰাতিপুৱালে, ৰাতিপুৱালৈকে তই সপোন দেখি আছ নে? এতিয়া সপোনটো মোৰ ৰাতিপুৱা গধূলি বুলি আহিব নেকি কোৱাচোন? কি যে সপোনবোৰ দেখো নহয়। কিবা বেয়া সপোন দেখিলি নেকি? বেয়া সপোন নে ভাল সপোন ক'ব নোৱাৰি, কিন্তু কিবা বেলেগ ধৰণৰ সপোন। বেলেগ ধৰণৰ সপোন? তাৰমানে কেনেকুৱা? তাৰমানে মই বস্তা এটা দাঙি গৈ আছিলো, মানে চিমেণ্টৰ বস্তা। অঁ হয়নে? এতিয়া ইণ্টাৰভিউ ভূতটো আঁতৰি হাৰ্ডৱেৰৰ ভূত এটা লম্ভিল যেন পাওঁ, হয়নে? আৰা, ইয়াতে সোমাই আছাহি, মই গোটেইখন বিচাৰি ফুৰিছো, আৰু তই এনেকৈ সুধু বহালি বহি আছো যে আজিৰ দিনটোত। ৰ'বচোন, সি সপোন এটা দেখিছিলে, তাকে কৈ আছে, চিমেণ্টৰ বস্তা দঙা সপোন। কথাটোতো মোক কমপ্লিট কৰি ল'বলৈ দিয়া। মই মানে সপোনত চিমেণ্টৰ বস্তা এটা দাঙি গৈ আছো, হঠাৎ চিমেণ্টৰ বস্তাটো চেনীৰ বস্তা হ'ল, আকৌ চেনীৰ বস্তাটো ফাটি গোটেই চেনীখিনি মোৰ গাত পৰি গ'ল। হে, এই চাবি, পৰুৱা উঠিব। তাৰপিছত কিবা চেনীবোৰ মৌজুল হৈ মোৰ গোটেই গাটোত লাগি ধৰিল, গাটো কিবা মিঠা মিঠা হৈ গ'ল, গোটেইবোৰ ৰস। আরে, ইয়াতকৈ ভাল সপোন আর কি হব পারে? মানুহে এতোপা মৌরক খাবর কারণে কিমান হাবিয়াস করে থাকে, তোর হোল বডিত মৌরক। এই ভালো হব, বুঝল নাই, চিন্তা করবো নালাগে। আর শুনা, তুমি গাটো ধুয়ে আহা, মোর ওলমাব সময় হল, বরাক খবর দিছু, আহে নে নাহে নাজানো, তুমি জলদি আহা। ওমা, কি ওলমার কথা কৈছে ন? জানো, কব নোৱাৰো, কালি ৰাতিৰ পৰা কিবা ৰছী বিচাৰি ফুৰিছে, কিবা ওলমে হেনো, তেওঁহে জানে কি ওলমে। আচ্ছা, তই সোনকালে আহ, গাটো ধুই লহি, তেতিয়াহে ৰসবোৰ আঁতৰিব, বুজিছ? বাপেৰটোৱে কিবা কৰি ফুৰিছে, তই আহ দে সোনকালে। কিবা নিমখ নিমখে লাগিছে, মোৰ ৰসবোৰ কি হ'ল, কাৰ পৰা? এই ভালদৰে পুতিছ তো। ঐ কাকতিদা, আপুনি কিয় চিন্তা কৰিছে হে? আপনি উলমিলো বাগিলে পৰাকে বুঝছো, পুরা গ্যারান্টি আছে। বাদ দে তোর গ্যারান্টি। আচ্ছা, এই মালটো টানি দিলে খোলা যাব তো? কেন খুলবো হে? মই একেবাৰে পাহৰিয়ে গৈছিলো, এই দুদিন মানে নিজৰে টেনচনত আছো যে। ময়ো পাহৰি গৈছিলো, কালি ৰাতিহে মনত পৰিল। হেৰি নহয়, আজি আপুনি নাযাব জানো? হয়, তাকে বস্তু নিয়া গাড়ী এখন মাতি পঠিয়াইছো, আমাৰ স্কুলৰ বিনোদ যে সিয়ে ঠিক কৰি দিলে, মই গাড়ীখন আহিল নে নাই তাকে চাব আহিছিলো, সোনকালে গ'লেহে বস্তু বাহানিবোৰ ঠিক কৰি ল'ব পাৰিম। কিন্তু আজি গাড়ী চাৰি ওলাব জানো? মানে কি হৈছে, সাধাৰণতে অসমৰ মানুহে আজি 35-37 বছৰ এই দিনটো বন্ধ বুলিয়েই ভাবে, মানে অসম বন্ধ। কিন্তু আজি যে আমাৰ এটা পবিত্ৰ দিন, ইয়াক যে আমি সকলো ভাৰতীয়ই মিলিজুলি উদযাপন কৰিব লাগে, সেই কথাটো মানুহে পাহৰিয়ে গৈছে। বুজিছে, মই কিন্তু আপোনাৰ গাড়ী অহাৰ আশা দেখা নাই, আহিলে যাব নহ'লে কাইলৈ যাব, কথাটোহে কেটাই আৰু। এই কলিতা, এই বৰাদেউ নাহিব নেকি? অ' কাকতিতা, পুলিচ হিচাপেতো এখন ময়েই উত্তোলন কৰিব লাগিব। নালাগে, কোনোবা চিনিয়ৰে কৰিব। আপোনালোক ইয়াতে আছে, নাহো বুলিয়েই ভাবিছিলো, স্বাধীনতা দিৱসৰ কথা, সেইকাৰণে বোলো পাক এটা মাৰি আহো বুলিয়ে আহিলো। বহুত আনন্দ পালো, বৰ আনন্দ পালো, লগতে স্বাধীনতা দিৱসৰ শুভেচ্ছা জনালো। ধন্যবাদ। আচ্ছা, আপোনালোক ৰক, মই ইহঁতক মাতিলে আহোঁ। তুমি পিছে যাবলৈ ওলালাই নেকি?
তাকে গাড়ি পালে যাম নহলে কাইলকে যাম আর আজি থাকি যোয়া স্বাধীনতা দিবসর কথা নে কি কয় কলিতা হয়তো আজি হ্যাপি ইন্ডিপেন্ডেন্স ডে সকল সারে জানো তো এনে চিন্তা করে আছো চেনি আর মোর রস ইয়াতকে আর ভাল সপন কিনা হব পারে নাকি তুমি কচুন মই দেখা সপন কেতিয়াবা সঁচা হব পারে নাকি মই সপনত যেখিনি মৌ দেখিছিলো সেইখিনি যদি খাই চালাহেঁতেন সেইখিনিও তিতাই পালাহেঁতেন হেতে মৌ রস বাৰু কেতিয়াবা তিতা হয়নে বাৰু তো বাদ দেচোন সেইবোৰ চিন্তা বাদ দে হেতে ৰিকা তোমালোকে ইয়াতে আছা মই অথনিৰ পৰা চিঞৰি আছো বোলা ওলমাব হল হেৰি ৰবচোন আপোনাৰ কি হৈছে কালি ৰাতিৰ পৰা যে আপুনি ওলোমাৰ কথা কৈ আছে কাক ওলোমায় আচৰিত তুমি এইখন দেশৰ নাগৰিক হৈ ভাৰতৰ 71তম স্বাধীনতা দিৱসৰ বিষয়ে পাহৰি গলা আজিৰ দিনটোত আমি স্বাধীন হৈছিলো সেই গতিকে আমি সকলোৱে দেশৰ জাতীয় পতাকা উত্তোলন কৰি আমাৰ স্বাধীনতা আমি উপভোগ কৰিম স্বাধীনতা আমাৰনো কিহৰ স্বাধীনতা কোন ক্ষেত্ৰত আমি স্বাধীন হ'ব পাৰিছো অ 15 আগষ্ট 26 জানুৱাৰী আহিলে কেইজনমানে মিলি পতাকাখন ভয়ে ভয়ে উত্তোলন কৰিব প্ৰায় সংখ্যক মানুহে বোম ফুটে বুলি ভয়তে ঘৰতে বহি বহি টিভিটো চাব কেইটামানে কিৰিলি পাৰি পাৰি গাড়ী চলাব ৰাস্তাতে কেইটামানে ক্ৰিকেট খেলিব সেয়ে আজিৰ দিনৰ স্বাধীনতা তেৰিকা সেই আগৰ দিন নাই এতিয়া দিন সলনি হৈছে পৰিৱৰ্তন পৰিৱৰ্তন মোৰহে জীৱনটোত কোনোদিন একো পৰিৱৰ্তন নহ'ল আৰু আমাৰনো আৰু কি স্বাধীনতা পাকঘৰত কাম কৰিবই লাগিব গেবাৰী খাটিবই লাগিব বান্দীৰ নিচিনাকে একো পৰিৱৰ্তন নাই আমাৰ হেৰা সৰু সৰু কথাবিলাকত কিয় লাগি থাকা হে শুনা স্বাধীনতা দিৱস উপলক্ষে আমি আজি এটা টক শ্ব' কৰিম বিতৰ্ক কৰিম এক্সপাৰ্ট কমেণ্ট কৰিম মই এংকৰিং কৰিম তাৰ আগতে আমি পতাকাখন ওলমাই ল'ম এই কিবা বোলেনে উত্তোলন কৰি ল'ম ব'লা আহি বৰদা ক'ত গেলা হা জানো ফোন এটা আহিল তেওঁ দেখোন গুচি গ'ল আচ্ছা ৰবচোন বা তুমি মনটো মাৰি কিয় বহি আছ হা স্বাধীনতা দিৱস ফূৰ্তিত থাকিব লাগে আনন্দত থাকিব লাগে মইনো আৰু কি ফূৰ্তি কৰিম এনেও আমাৰ নিচিনাবোৰৰ স্বাধীনতা বুলি একো নাথাকেই অনবৰতে এটা বান্ধোন থাকে সমাজৰ বান্ধোন এ কথাটো হৈ হ'ব দা এইগিলাখান সমাজৰ বান্ধোন চান্ধোন সিঁচি লৈ যাব তেৰে কাকতি দা তেতিয়া তে ৰুমত গেলি তেওঁলোকে আহে নাই আও আহিলাক আহক দেৰি কৰিব নালাগে সকলোবিলাক আহি গ'ল আৰু আহাহে আচ্ছা এই বৰাদেউ ক'ত বৰাদাৰ বোলে কিবা এটা ফোন আহিল হঠাৎ গুচি গেলাক আচ্ছা কাকতি দা জ্যেষ্ঠজন হিচাপে আপুনি পতাকাখন উত্তোলন কৰি দিয়ক না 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 নাৰী শক্তি জিন্দাবাদ নাৰীক আমি আগুৱাই দিব লাগিব নারীয়ে আমার শক্তি নারীয়ে আমার প্রেরণা যোয়া নারী আহক বাজু প্লিজ বাইদেউ রশিদাল অল্প লাহেকে টানব যদি কিবাকে পতাকা আর বাজাল পড়বে লাগে নয় তার ডাঙর কথা হব বড় লাজ লগা কথা হব জয় হে জয় হে
এতিয়া আমাৰ মাজত থকা বিশিষ্ট মহিলা উদ্বোধক তেখেতক দীঘলীয়াকৈ নকৈ চুটিকৈ স্বাধীনতা দিৱসৰ ওপৰত সাৰুৱা বক্তব্য ৰাখিবলৈ অনুৰোধ জনালো। স্বাধীনতা নামৰ এজনী ছোৱালী আছিল, ছোৱালীজনী মানে উপাধিটো মই ঠিক পাহৰি গৈছো, অকমান বৰাই আছিলে নেকি উপাধিটো। তেতিয়াৰ পৰা স্বাধীনতা শব্দটো মই চিনি পাওঁ। স্বাধীনতা বৰ ভাল বস্তু, স্বাধীনতা চবৰে থাকিব লাগে, চবকে অকণ অকণ স্বাধীনতা দিব লাগে। আৰু মই ভাবোঁ বছৰেকৰ মূৰত এই স্বাধীনতা দিৱসটো পতাতকৈ মাহে মাহে স্বাধীনতা দিৱস পতাৰ ব্যৱস্থা কৰিব লাগে। হ'ব নেকি? কি হ'ব নেকি? কি হ'ব নেকি? স্বাধীনতা দিৱস হয়, বহুত কথা আছে, ৰ'ব। বাইদেউ মই গৈ থাকোঁ, মোৰ কাম অলপ আছে। মই কি কৈ আছিলোঁ? একো কোৱা নাই। হেই, কিয় কোৱা নাই? স্বাধীনতা, স্বাধীনতা। অ বাইদেউ, মই যাওঁ নেকি? মোৰ ডিউটিক লাগি যাব দেৰি আছে, মই আহোঁ দক। ময়ো আহিছোঁ। স্বাধীনতা আপুনি ক'লে যে, আপুনি শুনিব লাগিব, কোনেও নুশুনিলে নহ'ব নহয়, আপুনি শুনিবই লাগিব। স্বাধীনতা মানে কি জানে? স্বাধীনতা হ'ল মানে আজি তুমি দুপৰীয়া ওলাই যোৱাৰ পিছত তেখেত আহিছিল, মই বুজা তোমাক আৰু দিগদাৰ নিদিবলৈ ক'লো। হ'ব বাইদেউ, মই কালিলৈ সোনকালে যাম। আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, হৰলিক্স, নিহাৰ জেচমিন, হিমালয়ান নিম ফেচ ৱাশ, পাৰ্লে হাইড এণ্ড চি, মহিন্দ্রা ব্লেজো BS4, ফিউয়েল স্মার্ট CRDE কা ফায়দা গ্যারান্টি কে সাথ, সানফিস্ট মারি লাইট, সাহ করে সম্পূর্ণ, নাইল শ্যাম্পু, রূপা ফ্রন্ট লাইন, ইয়ে আরাম কা মামলা হ্যায়। আপ পাইয়ে 25 রুপিস কা টুথব্রাশ মুফত, 65 রুপিস কে অ্যাঙ্কর হোয়াইট টুথপেস্ট কে সাথ, নেসলে ম্যাগি, এয়ারটেল পোস্টপেড প্রমিস আর কালা হিট। তার মানে তুমি ভাড়াঘর পালা? দুটা পাইছিলোঁ, এটা পছন্দ হ'ল, বৰ ঠাণ্ডা পৰিৱেশ, খালি স্কুললৈ অলপ দূৰ হ'ব, সব সুবিধানো ক'ত পাম? ঠিকেই, এনেই তুমি মানে হেৰি মানে কি, তুমি বিধৱা বুলি জানি তেখেতসকলে একো আপত্তি কৰা নাই নহয়? নাই নাই বাইদেউ, বুঢ়া বুঢ়ীহাল বৰ ভাল, মানে মালিক মালিকনী যে। হেৰা, আমাৰো একো দিগদাৰ নাছিল নহয়, এই ওচৰৰ মানুহবিলাকৰহে উৎপাত, দেখিলাই নহয় কি কৰিলে। এতিয়া মানুহখিনি এৰিও থাকিব নোৱাৰোঁ, তুমি বেয়া নাপাবা দেই। আপোনালোকৰ বাবে যাব বিচৰা নাই নহয়, মোৰ নিজৰ বাবেই যাব বিচাৰিছোঁ, ইয়াত বেয়া পাবলগীয়া কিটো আছে? এই মানুহজনে গম পালেনে? মানুহজনে মানে গম পাবলৈতো একোৱে নাই, মৃত মানুহজনেনো কি গম পাব? নহয় নহয় নহয়, মই সেইটো কথা কোৱা নাই, মই মানে তেখেতৰ কথা কৈছোঁ। মানে আজি তুমি দুপৰীয়া ওলাই যোৱাৰ পিছত তেখেত আহিছিল, মই বুজা তোমাক আৰু দিগদাৰ নিদিবলৈ ক'লো। হ'ব বাইদেউ, মই কালিলৈ সোনকালে যাম, সৰু গাড়ী এখন মাতিছোঁ। বাইদেউ বেয়া নাপাব, মোৰ কাৰণে আপোনালোকে বহুত অসুবিধা ভোগ কৰিবলগীয়া হ'ল। নাই নাই, কিহৰ অসুবিধা, খালি য'তেই থাকা বাচি থাকিবা, মানে অকণমান সাৱধানে থাকিবা। তই গাঁৱলৈ যোৱাটো কি কৰিলি? দুদিনৰ কাৰণে গৈ আহোঁ দিয়া, ইয়াতনো আৰু কিমানক উত্তৰ দি থাকিম, ইণ্টাৰভিউ কেনেকুৱা হ'ল, চাকৰি কথা কি হ'ল, যাওঁ দুদিনমান গাঁৱৰ ঘৰতে থাকি আহোঁ, কমচে কম তাত কোনো সোধা মানুহ নোলাব। কিন্তু দুদিনহে দেই, আহিয়ে মই হাৰ্ডৱেৰ ষ্ট'ৰখনত জইন কৰিব লাগিব, নহ'লে মালিকে বেয়া পাব নহয়। মোৰ কোনো আপত্তি নাই, কেৱল মানুহবিলাকে মুখহে দুখিছে, বোলে হেমন্ত কাকতীয়ে ল'ৰাটোক হাৰ্ডৱেৰ দোকানত চেলছমেন হিচাপে জইন কৰিবলৈ দিছে। যিখিনি মানুহে কৈছে মোক এটা চাকৰিৰ যোগাৰ কৰি দিব, ঘৰত বহি থাকিলেও ক'ব ইচ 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 ইচ, এই হেমন্ত কাকতীৰ ল'ৰাটো ডেকা ল'ৰা, একো এটা যোগাৰ কৰি ল'ব পৰা নাই, বাপেকৰ ঘটনাতহে খাই আছে, তেতিয়া পাৰিম দিয়া। পাৰিবি, কিয় নোৱাৰিবি, তথাপিও এবাৰ চিন্তা কৰি চাবি,
বিয়াৰ কাৰণে ছোৱালী পোৱাটো বৰ মুস্কিল হ'ব। তেনেকুৱা কাম কৰিলে যি ছোৱালী পায় তেনেকুৱা ছোৱালী চাবা, ইমান হাই ফাই নিবিচাৰিলে হ'ল। অৱশ্যে সেইটো হয়, এনেও হাই ফাই নিবিচাৰোঁ। সমানে সমানে কৰিবা কাজ, হাৰিলে জিকিলে নাই লাজ। তথাপিও গাঁৱত গৈ চাবিচোন, পচন্দ হয়ে বা ধনী দুখীয়া তেনেকুৱা ধৰণৰ কথা নাই। এজনী ছোৱালী হ'লেই হ'ল, কেৱল স্বভাৱ চৰিত্ৰ ভাল হ'ব লাগে। বিয়াৰ পিছত অমুক দাদা তমুক দাদাৰ ফোনবিলাক নাহিলেই হ'ল। আজিকালি এইটোৱে বৰ ডাঙৰ সমস্যা। জানো, পাৰিলে চাম বাৰু। এতিয়া মোৰ নিচিনা হাৰ্ডৱেৰ চাকৰি কৰাৰ তালে গাঁৱৰ যে ছোৱালীজনী বিয়া হ'ব তাতো মোৰ সন্দেহ আছে। আই হ'ব দে, মই দেউতাক ফোন কৰি কৈছোঁ, দেউতায়ো চাব। তই ভাত খাগৈ যা, এওঁৰ বা ভাত পানী হ'লনে নাই? জীৱনটোত কি ভাবিছিলোঁ, কি যে হৈ আছে নহয়। ভালেই হ'ল আপুনি যাবলৈ ক'লে, নহ'লে বিয়া বাৰু নহ'ব, এঠাও নেৰিব, বৰ বেয়া হয় দেখিবলৈ। এৰা, বৰাইটো এতিয়া মোকেই দুখিছে, মই হেনো যাবলৈ গৈছোঁ। হেৰি, কি চিন্তা কৰি আছে? নন্দিতাই কিবা কৈছে নেকি? না, তেনেকৈ একো কোৱা নাই। মানে এতিয়া যিটো ভাড়াঘৰ চাইছে সেইটো ভালেই বোলে, পৰিৱেশটো ঠাণ্ডা, অকল গিৰিয়েক ঘৈণীয়েকহে থাকে বোলে। এৰা, মানুহগৰাকী বেয়া নাছিলে, কেৱল এই অনিৰুদ্ধ বৰুৱাৰ লগত সম্পৰ্কটো কৰিহে মানুহগৰাকীয়ে বেয়া কৰিলে। চবে আঙুলিটো আবলৈ সুবিধা পালে, বিয়াখনো নহ'ল। আচলতে এই অনিৰুদ্ধ বোলাটোৰ বিয়া পাতিবলৈ মনে নাই নেকি জানো? এনেই চেনি খাই থকাৰ নিচিনাহে লাগিছে। আৰা, কি কথাবিলাক কোৱাহে? অনিৰুদ্ধ বৰুৱাৰ বিয়া কৰাবলৈ মন আছিল, কিন্তু তেওঁৰ ছোৱালীজনীয়ে আপত্তি কৰাৰ কাৰণেহে বিয়াখন নহ'লগৈ। ভালেই হ'ল আপুনি যাবলৈ ক'লে, নহ'লে বিয়া বাৰু নহ'ব, এঠাও নেৰিব, বৰ বেয়া হয় দেখিবলৈ। এৰা, বৰাইটো এতিয়া মোকেই দুখিছে, মই হেনো যাবলৈ গৈছোঁ। অঁ, আমাৰ ভাড়াঘৰৰ কথা, আমি কাক ৰাখো কাক নাৰাখো সেই আমাৰ কথা। তথাপিও খোলখালীয়েক যে। এই হ'ব খোলখালীয়েক, মোৰ জনা আছে, দেখিছোঁ নহয় কি খোলখালীয়েক, নিজৰ খোলখালীয়েককে আজিকালি বিশ্বাস কৰিব নোৱাৰি, আকৌ এয়া খোলখালীয়েক ওলাইছে। আৰা হ'ব দিয়া, ময়ো কামোৰ এটাৰ পৰা উদ্ধাৰ পালোঁ। সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ। আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, গুড নাইট এডভান্স অ্যাক্টিভ প্লাস, হরলিক, নিহার জেসমিন, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড অ্যান্ড সি, মহিন্দ্রা ব্লেজো BS4, ফিউয়েল স্মার্ট CRDE কা ফায়দা গ্যারান্টি কে সাথ, সানফিস্ট মারি লাইট, সাহ করে সম্পূর্ণ, নাইল শ্যাম্পু, রূপা ফ্রন্ট লাইন, ইয়ে আরাম কা মামলা হ্যায়, অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফত, 65 रुपीस के एंकर व्हाइट टूथपेस्ट के साथ, नेस्ले मैगी, एयरटेल पोस्टपेड प्रॉमिस, आरु काला हीट।